राजनैतिक इतिहास प्रथम बार कारण मुकलि मंच टेलीविशन पर्दा एगी ओसिया कैसे जे इतना मोर अपराधी धरले जाए भय लगे क्या भय लगे जे मोक पिटिका कर दी कने बीजेपी विधायक और बीजेपी विधायक कथा मुख्यमंत्री कि कैसे मैं तहतक सूपदेश दी और विधायक कि कैसे जे मोक कदेशर प्रयोजन ना और कने सूपदेश दी आम गाँव एखार कथा चले जे हाले शिंगिक हाँ कला शाल माचटे शिंगि माचक कला हाँ जी जन मानुए राजुहा मंच केबिनेट मंत्री धमकी दिए जी जन मानुए रास्ता एस पीक धमकी दिए जी जन मानुए रास्ता नगावर डी सिक अशालीन भाषा धमकी दिए सी जन मानुए विधायक उपदेश दी सूपदेश दी অসমৰ ভৱিষ্যত আৰু অসমৰ বৰ্তমানক লৈ আমি সকলোৱে মিলি চিন্তা কৰিব লাগিব আৰু মই সেইকাৰণে বিজেপি দলক আৰু মুখ্যমন্ত্ৰীক মই আহ্বান জনাইছো যে মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱ কলাক্ষেত্ৰ প্ৰাংগণ বদলা সত্ৰৰ প্ৰাংগণ বদলা সত্ৰৰ প্ৰাংগণ আৰু বদলা সত্ৰ মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱ প্ৰাংগণত লণ্ডভণ্ড কৰা অপৰাধত মুখ্যমন্ত্ৰী মহোদয় আপোনাৰ বিভাগীয় বিষয়াক কাৰ্যত্ব কৰাৰ পাছত আপোনাৰ বিধায়কে কৈছে পিটিকা কৰি দিম আপুনি এই কথা সমৰ্থন কৰে নে নকৰে যদি আপুনি এই কথা সমৰ্থন নকৰে তে মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱ স্থানত লণ্ডভণ্ড কৰাৰ কাৰণে শ্ৰী শ্ৰী বদলা সত্ৰত গৈ উদ্ভণ্ডালি কৰাৰ কাৰণে সন্ত্রাস জর্জর পরিস্থিতি সৃষ্টি করার কারণে আপনার দলে আপনার সরকারে অসমবাসীর ওর ক্ষমা প্রার্থনা বিচার লাগবে আর মানে আজি 12টা বজাত আরক্ষী সঞ্চালক প্রধানের লগ করবর কারণে সিদ্ধান্ত লো আরক্ষী সঞ্চালক প্রধানক মানে তখন কার্যালয় লগ ধরে মানে দুটা কথা জানিলে যাব প্রথম কথাটা হয়েছে যে জেড কেটেগরির নিরাপত্তা বেষ্টনীত থকা এগারী মুখ্যমন্ত্রীর কারণে নিরাপত্তা যদি কিবা কারণত বিঘ্নিত হয় তার কারণে জেলাখনের যখন জেলার তখন থাকে সেই জেলাখনের উপায়ুক্ত আর আরক্ষী অধীক্ষক জবাব দিয়ে হল আর জেড কেটেগরির নিরাপত্তা বেষ্টনীত থকা ব্যক্তিগী বা ভি আই পি জনের কারণে ডিসি এস পির দায়িত্ব কি সেই সম্পর্কত গৃহ বিভাগের একটা পরামর্শ থাকে একটা গাইডলাইন আছে মই নিজেও গৃহ বিভাগত সক্রিয়ভাবে কাম করার সুযোগ পাইছিলাম।